দেহৰক্ষীৰ যিটো প্ৰসংগ কালি মই মাজুলীৰ পৰা আহি থাকোঁতে মই মৰাণ পাওঁতে মোৰ এটা ফোন আহিছিলে কৈছিলে যে আপোনাক দেহৰক্ষী প্ৰদান কৰাইছে তাৰপৰা মই শিৱসাগৰত পালোঁহি ঘৰ পালোহি তেতিয়া মই স সন্মানেৰে দুয়োজন দেহৰক্ষীক মই ঘৰলৈ যাবলৈ ক'লোঁ মোক দেহৰক্ষীৰ প্ৰয়োজনীয়তা নাই বুলি ক'লে তাৰপৰা আজি ৰাতিপুৱা আকৌ দুজন দেহৰক্ষী দিছে আৰু মোক কৈছে যে আপুনি ল'বই লাগিব আপোনাৰ জীৱনৰ প্ৰতি ভাবুকি আছে মৌলবাদীৰ ভাবুকি আছে বুলি এনেধৰণৰ ৰেখাৰ কথা কোৱা হৈছে এতিয়া কথাটো হৈছে কি দেশ জাতিৰ বাবে শ্বহীদ হ'বলৈ মই সাজু আছোঁ দেশক লৈ জাতিক লৈ কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহ'ব যদি কোনোবা বাংলাদেশীয়ে মোক হত্যা কৰিম বুলি ভাবিছে তেনেহ'লে এটা কথা স্পষ্ট শৃংখলচলীয়া কিন্তু অকলে নমৰে লগত দুই চাৰিটাক লৈ যোৱা হ'ব আৰু সেইকাৰণে মই কৈছিলোঁ যে গৃহ বিভাগক মোক এটা বন্দুক দিয়ক কিন্তু মোক বন্দুকটো দিয়া নাই মোক এখন বন্দুকৰ লাইচেঞ্চ দিয়ক বুলি কৈছিলোঁ এইটো মোক দিয়া নাই আৰু এটা কথা যিটো ৰঙৰ গুলীয়ে মোৰ বুকু সোমাব সেইটো ৰং অসমত নাথাকিব সেইটো কথা একদম স্পষ্টকৈ কৈ দিয়া হৈছে আৰু যুঁজিবলৈ মৰিবলৈ আমি সাজু আছোঁ একদম স্পষ্ট কথা আৰু অনাগত দিনত খিলঞ্জীয়া মানুহৰ হিন্দু মুছলমানৰ ঊৰ্ধত গৈ খিলঞ্জীয়া মানুহৰ অধিকাৰ ৰক্ষাৰ যুঁজখন আমাৰ চলি যাব আৰু বিৰলাচি থানাৰ প্ৰত্যেক সৈনিক সৈনিক মোৰ সাহস অসমৰ খিলঞ্জীয়া জনগণ মোৰ সাহস আৰু খিলঞ্জীয়া জনগণে মোক নিৰাপত্তা দিব বুলি মই সদায় ভাবোঁ তথাপিতো চৰকাৰে যিহেতু কৈছে কিবা ইনপুট থাকিব পাৰে তেখেতলোকৰ সেই বিষয়ে মই জ্ঞাত নহয় সেই বিষয়ে মই জ্ঞাত নহয় আৰু অনাগত দিনত মই পুনৰ কৈছোঁ এখন ঐক্যবদ্ধ সংগ্ৰামক দুই দুয়োজন গুৱাহাটীৰ পৰা আহিছে তেওঁলোক স্পেচিয়েল ব্ৰাঞ্চৰ মানুহ বুলি কৈছে আহিছে আৰু আমাক আৰক্ষী প্ৰশাসনে জনাইছে যে আমি ল'বই লাগিব আমি ল'বই লাগিব বুলি কৈছে আৰু সেইকাৰণে নাই মোক কৈছে যে মৌলবাদী সংগঠনৰ পৰা আপোনাৰ জীৱনলৈ ভাবুকি আছে কিন্তু এটা কথা স্পষ্টকৈ কৈ দিওঁ আমি কোনো মৌলবাদী সংগঠনলৈ আমি ভয় নকৰোঁ যদি যুদ্ধ হয় যুদ্ধ হ'ব আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'ব আৰু যদি আজি কোনোবা মৌলবাদীৰ হাতত শৃংখল চলিয়াই প্ৰাণ দিবলগীয়া হয় শৃংখল চলিয়াই হাঁহি আহি প্ৰাণ দিব কিন্তু তাৰ পিছৰ পৰ্যায়টো কিন্তু খুব ভয়ানক হ'ব বিল আছে তেনে কোনো সৈনিক অসমৰ খিলঞ্জীয়া জনগণ কোনো বহি নাথাকে এইখন যুদ্ধ যদি কৰিব বিচাৰিছে কোনোবা মৌলবাদী শক্তিয়ে তেন্তে সেইখন যুদ্ধ হ'ব সেইটো স্পষ্ট কথা অসমৰ খিলঞ্জীয়া জনগণ অসমীয়া মানুহৰ কাৰণে যদি জীৱন দিব লাগে তাতকৈ আৰু ভাগ্যৰ কথা কি আছে তাতকৈ ভাগ্যৰ কথা কিবা থাকিব পাৰে নেকি আৰু এটা কথা স্পষ্ট মই পুনৰ কৈ দিছোঁ প্ৰত্যেক মৌলবাদী সংগঠনক মই সকীয়াই দিছোঁ এটা কথা আমি যুঁজৰ কুকুৰা হয় আমি যুঁজত মৰিম কিন্তু আমি অকলে নমৰোঁ সেইটো কথা একদম স্পষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ